Namaskar, Hokoloke Punar, Sumonta Official YouTube Channel Loi, Sargotom Zenesu, Azi A video, YesBank or Customer ID, Kenedore Uliyaibo Pare, Hokolohini of Nalukok, Dehuam, Ketia by Enad Horner Hoi, Zitiami, Internet Banking, Hulu, Tidiat Customer ID, Bisare, Titiaki Homot Amar Usot, Customer ID, Natagiwo Pare, by Ketia by Enoko Hoi, যে যেতিয়া আমি এপছত লগইন কৰো তেতিয়া কাষ্টমাৰ আইডি বিচাৰে সেই সময়ত আপোনালোকে তৎক্ষণাত কেনেদৰে ইয়েছ বেংকৰ কাষ্টমাৰ আইডি উলিয়াব পাৰিব সকলোখিনি দেখুৱাম আৰু এনে ধৰণৰ বেংকৰ ৰিলেটেড ভিডিঅ' বৰ পাবলৈ কাৰণে মোৰ ইউটিউব চেনেলটো সাবস্ক্রাইব কৰি থব যাতে মই দিয়া ভিডিঅ' সকলোকৈ প্ৰথমতে পায় প্ৰথমে আপুনি কম্পিউটাৰ নাইবা মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অন কৰিব অন কৰাৰ পিছত আপোনালোকে গুগলত সার্চ কৰি দিব yesonline.yesbank.co.in তাৰ পিছত আপোনালোকৰ সন্মুখত এনেদৰে পেজটো ওপেন হ'ব যদি আপোনাৰ অলৰেডি লগইন আইডি আছে আৰু পাসওয়ার্ড আছে আপোনালোকে লগইন কৰি ল'ব পাৰে বৰ্তমান মই এই ভিডিঅ'ত ইয়েছবেংকৰ কেনেদৰে কাষ্টমাৰ আইডি উলিয়াব পাৰে সেই ওপৰতে আলোচনা কৰিম কাষ্টমাৰ আইডি উলিয়াবৰ কাৰণে আপোনালোকে এটা অপচন পাব জেনেৰেট অব্লিক ৰিজেনেৰেট ডেবিট কাৰ্ড পিন আপোনালোকে এই অপচনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত এনেদৰে ইম্পৰ্টেণ্ট ইনফৰমেশ্যন বুলি এখন পেজ ওলাব আপোনালোকে এইখিনি পঢ়ি ল'ব পাৰে আপোনালোকে টার্ম এন্ড কন্ডিশন টো ট্রিক মার্ক দি দিব তার পিছত আপোনালোকে প্রসিডত ক্লিক কৰি দিব পুনৰ আপোনালোকে এখন নতুন পেজ দেখা পাব বৰ্তমান আপোনালোকৰ কাষ্টমাৰ আইডি নাই হেবে কাষ্টমাৰ আইডি উলিয়াবৰ কাৰণে আপোনালোকে Know your customer ID. এই অপচনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ কাউণ্টিটো সিলেক্ট কৰি ল'ব আৰু ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো বহুৱাই দিব তাৰ পিছত আপোনালোকে ডেট অফ বাৰ্থটো দিব পাৰে নাইবা আপোনালোকে পান কাৰ্ড দিব পাৰে যদি আপোনালোকে ডেট অফ বাৰ্থ দিব পাৰে তেনেহ'লে আপোনালোকে ইয়াত এখন কেলেণ্ডাৰ পাব ইয়াত ক্লিক কৰিব তাৰপিছত আপোনালোকৰ ইয়াৰটো ছিলেক্ট কৰিবলৈ হ'লে ইয়াৰ অপচনটোত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত যিটো ইয়াৰ হয় আপোনালোকে ছিলেক্ট কৰি ল'ব মই এক্সাম্পলৰ কাৰণে ধৰি লওক মই 2020 লৈ লৈছোঁ তাৰপিছত আপোনালোকে মন ছিলেক্ট কৰিবলৈ হ'লে আপোনালোকে মন্থত ক্লিক কৰি দিব ইয়াত মন্থ অপশ্যনটো পাব মই যিকোনো এটা মন্থ লৈ লৈছোঁ ধৰি লওক তাৰপিছত আপোনালোকে ইয়াৰ পৰা আপোনালোকৰ নিজৰ ডেটটো লৈ ল'ব পাৰে এনেদৰে আপোনালোকে ডেট অফ বাৰ্থটো লৈ ল'ব সকলোখিনি ফিল আপ কৰাৰ পিছত আপোনালোকে প্ৰচিডত ক্লিক কৰি দিব মই ইয়াত পান কাৰ্ড দি প্ৰচিড কৰিম তাৰ বাবে মই দেৰি নকৰাকৈ সকলোখিনি মোৰ ডিটেইলছ ফিল আপ কৰি লওঁ তাৰপিছত আপোনালোকৰ সন্মুখত এনেদৰে আহিব উই হেভ ছাকচেছফুলি ৰিট্ৰাইভড ইয়'ৰ কাষ্টমাৰ আই ডি ছিলেক্ট ইয়'ৰ আই ডি টু কণ্টিনিউ আপোনালোকে ইয়াত অ'কেত ক্লিক কৰি দিব অ'কেত ক্লিক কৰাৰ পিছত আপোনালোকৰ কাষ্টমাৰ আইডিটো শ্ব' হৈ যাব আপোনালোকে লিখি ৰাখিব নাইবা স্ক্ৰীনশ্বট মাৰি ৰাখিব আজি এই ভিডিঅ'ত কেনেদৰে কাষ্টমাৰ আইডি উলিয়াব লাগে সকলোখিনি আপোনালোকে গম পালে এনেধৰণৰ বেংকৰ ৰিলেটেড ভিডিঅ'বোৰ পাবৰ কাৰণে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো অন কৰি দিব যাতে মই দিয়া ভিডিঅ' সকলোতকৈ প্ৰথমতে পায় আজিলৈ বাই বাই পুনৰ নেক্সট ভিডিঅ'ত লগ পাম